স্বামী হিসাবে পাবলৈ যত্ন কৰিছে। ঈশ্বৰ পাবলৈ বহুত নীতি নিয়মৰ প্ৰয়োজন নাই, প্ৰেমভাৱে ভক্তিভাৱে এই ব্যৱস্থাটোকে আমাক মাধৱ মহাপুৰুষে নাম ঘোষাৰ জৰিয়তে জানিব দিছে। প্ৰেমভাৱে প্ৰেমভাৱে স্মৰহ দুৰ্লভ যথা কথঞ্চিত ৰূপ অহৰ্নিশে প্ৰভু মোৰ হুয়ুক সুমৰণ অসুক হ'ল আমাৰ কথাৰ মাজেদি বিষয় সংসাৰৰ জৰিয়তে হে প্ৰভু ভগৱন্ত তোমাক প্ৰেমভাৱে স্মৰণ কৰা আমি নোৱাৰোঁ, দুৰ্লভ পাবলৈ নাই, কিন্তু তুমি আমাক কৃপা কৰা যাতে আমাৰ কথাৰ মাজতে যাতে তোমাক সুমৰণ বা স্মৰণ কৰি থাকিব পাৰোঁ তুমি এক বিন্দু কৃপা কৰিব নোৱাৰানে? এই ভাৱটোৱে হ'ল সপ্ৰেম যিটো ভক্তি তেওঁ এনেকৈ কৈছে তেওঁ একো নাজানে। আমি সপ্ৰেম কৰিব নাজানো, প্ৰেম নাজানো, কিন্তু নাজানো বুলি যিটো ভক্তি কৰিছে সেইটোৱে প্ৰেম, জানো বুলি যিটো কৰি আছে সেইটো প্ৰেম নহয়। যিজন লোকে মই একো নাজানো তেওঁ শুনিছে যে প্ৰেমভাৱে স্মৰণ কৰিব লাগে, তো কেনেকৈ প্ৰেম, মোৰ প্ৰেমেই নাই, মোৰ অন্তৰত গদগদ বাক্য গদগদ শব্দ, খোজ কাতল আচাৰ ব্যৱহাৰ ধৃষ্টি নহয়। এই যে নহয় বুলি নিজকে নিষ্কিম নিজ বুলি ভাবিব পৰা গুণটোৱে হ'ল প্ৰেম। সেইকাৰণে মাধৱদেৱে মুক্তিষ্ট নিস্পৃহৰ পৰা এই ভাৱক ভাইলৈকে তেওঁ মূঢ় বুলি কৈছে, নিজকে মূঢ়মতী বুলি কৈছে, কিন্তু তেওঁ গোটেই নামঘোষাখন অন্যতম শাস্ত্ৰ লিখি পেলাওঁ, যি শাস্ত্ৰ আজি পৃথিৱীত অন্যতম শাস্ত্ৰ হিচাপে পৰিগণিত হৈছে, কিন্তু তেওঁ একো নাজানো বুলি কোৱা যিটো ভাৱনা, ইনেই আকৌ মানুহক দেখুৱাই নাজানো নাজানো কোৱা এখিনি আছে, সেইটো নহয়, প্ৰকৃততে অন্তৰৰ পৰা এই যে শাস্ত্ৰ পাই থাকে নাজানো নাজানো, মানুহক দেখিলে কৃষ্ণ আমি অপৰাধী আৰু তেওঁ জীৱনত অকল অপাৰ্থী অপাৰ্থী কৰি থকা মানুহে পাইছে, কিন্তু তেওঁ পৃথিৱীৰ অপাৰ্থীকে কৰিছে, এইটো হ'ল তেওঁ চতুৰাধ। কিন্তু আপুনি কোনো নথকাকৈ কাকো নোপোৱাকৈ অন্তৰত আপুনি সেই অপৰাধী কৰা নহয় যে মই জীৱনত মোৰ সহস্ৰব্দ অপৰাধ, এইটো আপোনাক ক'বলগীয়া বস্তু নহয়। গোপীসকলে কেতিয়াও কৈ দিয়া নাই কৃষ্ণ যে তোমাক ভক্তি কৰিব নাজানো বুলি, নাজানে কিন্তু ভাল পায়, কিন্তু ভাল নহয়নে বাৰু? গতিকে এনেধৰণে যদি আমি অকণমান বহলভাৱে চিন্তা কৰি লওঁ নিশ্চয় আমি ভক্তিত গদগদ হ'ম, ভগৱন্তে আমাক কৃপা কৰিবই, ভগৱন্তে আমাক কৃপা বৰষুণ বৰিষণ কৰিবৰ কাৰণে বাট চাই আছে, মাত্ৰ আমি যাব লাগে তেওঁৰ ওচৰত কৃষ্ণ। হে
হে রাম, ইহে আতি মহাকস্ত্র নিজ কর্মে হুয় নষ্ট, কৃষ্ণ কথা নপভয় কর্ণত। কৃষ্ণর ভগত কৃষ্ণর ভকতি এরি আনক বিশ্বাস করি, মোরই ঘুর জাত না তাপত। চারি বেদ চৈধ্য শাস্ত্র হবারু এহিহে তত্র, মুখ্য ধর্ম হরি গুণ নাম হেন তত্র কথা জানি, সমজ্জার যত প্রাণী ডাকি হবে বোলা রাম রাম। কৃষ্ণ হে বা বৈষ্ণৱ আই মাতৃসকল, শ্রী পরম শুভ দিনৰ শুভ মুহূর্তত আপোনাসবৰ লগত এই খন্তেক ভগৱন্তৰ লীলা চৰিত্ৰৰ জৰিয়তে যি আলাপ আলোচনা হল পরম আনন্দিত হয়েছে, অন্তর আত্মা নির্মল হয়ে গেছে বলে অনুভব হয়েছে। কিন্তু আমি এশটা কথার ভিতর তিলমান অকমান অকমান কথা আমি প্রয়োগ করবলে বিচারি গেলে আমার ভক্তি তো অটুট থাকিব ভগবন্তে কি পাব নানে বাপ। সমস্ত শাস্ত্র পড়ি অনুষ্ঠান নকরে, মাত্র অনুষ্ঠান করবই লাগে, কার্যত রূপায়ণ করবই লাগে, খুলি দিব লাগে, দেহ মন খুলি দিব লাগে, সেইটোৱে কথা। উচ্চ নিচ্চ ভেদাভেদ, নারী স্ত্রী পুরুষ নারী এইবর ভেদাভেদ ভক্তিত নাই, সমস্ত আত্মাস্বরূপ, সকলে যার নাম আছে সৎকার করবেন, নারীয়ে হোক বা পত্নীয়ে হোক যে হোক, হাই কাজিয়া থাকবে বিষয় সংসারখান না থাকবে নি, কেলে থাকে? পিতৃয়ে সন্তানক গালি নেপায় নি বলে মতামাইকীহে কাজিয়া লাগে, পিতৃয়েও সন্তানক গালি পায়, কিয় পায়? ভালো কারণে, আমি আগবাড়ির কারণে, প্রশাসনিক এটা থাকিব, সৈন্য হলে যাওয়ার পর রাতেপা উঠার সময়খিন পত্নী মনে রাখি, অকল পত্নীর মর্যাদা সেইখিন সময়, রাতেপা উঠি গুরুগৃহ লেপন পোষণ করে দিয়ার আপনার এজন শিষ্য, গুরুজনের কারণে শিষ্যই পড়ছে, যেটা রাঁধনীশালত সোমালে এগারী মাতৃ রূপত প্রকাশ পাল, যেটা আপনি ফুবলে গিয়ে আছে তেতিয়া আপনার এগারী বন্ধু, গাড়ি কোবাদ ফসিলে ঠেলি পরে আপনার সেবা শুশ্রূষা করে, যেটা আপনার বেমার আজার ঔষধ পায় পরিচার্য করে এগারী চিকিৎসক নার্স, গতি এনে ধরনের প্রত্যেক মুহূর্ততে কেবাটাও রূপ থাকে, আর তেনে ধরনের রূপবিল ভাবি গেলে আমি নিশ্চয় এদিন মঙ্গলময় হম, একটু মনোমালিন্য হয়েছে, ভগন্ত পুরুষ নাই মানে লক্ষ্মীক হাপ দিয়ে মৈত্য পঠিয়ে দিলে, হরদৈত্যর কথা পাতে বিচ্ছেদ হয়েছে, কৃষ্ণ লক্ষ্মী বিচ্ছেদ হয়েছে নাই মানে হবই, শাস্ত্র আছে আমি চাইছো এইবিল কথা। কৃষ্ণ প্রণাম, সেটা হল বিষ্ণু গুণ, তারপরে আত্মা চৈতন্য কৃষ্ণ সকলোতে আছে, আত্মারাম আছে, গতি সকল ভূততে আছে, থাকার পাছত বাপ সমস্ত বাপ এই কথাবিল আমি সেই কথা অকল কই থাকলেই নহব, সেই কথা আমি কার্য রূপায়ণ করবই লাগবে, ভূতর দ্বারা যেতালে নহব তো ধর্ম রক্ষা নহবই, নম্বর সেখানে খাবই যাব ভূতর দ্বারা, তেতিয়া কথাটো এনেকে তোক তেনেকুৱা জীব আমি কত মারি মারি নাচি নাচি খাই আছো, সেই জীবটুক যোনে জন্ম দিছে তেওঁ কি করব, তেওঁলোকতো এখন এখন সংসার আছে, কথাটোহে পাতিছো আগতে আপোনালোকে বেয়া হব নলব, এইবোৰ আমাৰ ভক্তি কথা আছে, আর যদি আমি সঁচাকে ভক্তি রাজ্যখনত প্রবেশ করেছি কারণ এখন ভক্তি স্কুল, ইয়াতে এইবিলাক কথাই আলোচনা হবলৈ লাহে লাহে, গতি যেতিয়ালৈকে আমি সেই রাজ্যখনৰ পৰা ঘুরি আহব নয়, হয়তো কোনোবাই পারি কোনোবাই নয়, যোনে পারিবলে যত্ন করেছে তাহলে ভূত দায় আমি কই থাকলেই নহ, সমস্ত পানি
বিষ্ণু বুদ্ধি কৰিবলৈ যোৱা মানে আপুনি সেই বস্তুৰ পৰা ত্যাগ কৰিবই লাগিব, নকৰিলে নহ'বই দাম, বুজিছেনে বাপ, নহ'বই দাম। এইটো কথা কিন্তু উপলব্ধি কৰিব যেতিয়া য'ত কোনোবা হয়তো পাৰিব পাৰে কোনোবাই নোৱাৰিব তাৰ আপত্তি নাই, বা ভক্তিয়ে দেখোন ক'ৰবাত লৈ নাযায়। কিন্তু এইটো ঠিক ভাগৱতে ইয়াতে ক'বগৈ দেই, যিবিলাক জীৱবিলাক আমি হত্যাম তেওঁ খান্দা ধৰি ওপৰত ৰৈ থাকোঁ আমাক শাস্তি দিব পাৰোঁ, কাৰণ প্ৰতিশোধ তেওঁলোকৰো। মই গীতাত পাইছোঁ, গীতাত আছে, ভাগৱততো আছে, মই দেখাই দিম য'তে পাম ত'তে কৰোঁ। এতিয়া জীৱবিলাক যে গুচি যায় ন, আমি যে কষ্ট দিম তেওঁলোকে গৈ ৰৈ থাকিব আপোনাক পানিছমেণ্ট দিব পাৰোঁ, এইবোৰ আৰ্জন। কিন্তু ভাগৱত আৰু শাস্ত্ৰই যেতিয়ালৈকে আপোনাৰ হিংসা নীতিটো থাকিব তেতিয়ালৈকে ভক্তি ধৰ্ম নহ'ব। এইটো কিন্তু গীতায়ো কৈ আছে, ভাগৱতো কৈ আছে, দহাই দহাই কৈ আছে, যদিহে হবে ঘট বৈ থৈ, যদি সকলো ঘটতে আছে তেতিয়াহ'লে ধৰণৰ কথা চিন্তা কৰি চাব। আজিলৈ ইমানতে আমি বিৰাম দিওঁ। এইটো কথা নহয় যে কৈছোঁ বুলি বা কিবা এটা কাকো এইটো কোৱা নাই আকৌ দেই, এইটো আপোনালোকে ভুলকৈ কিন্তু বুজি ল'লে ভুল, আমি ভাগৱতৰ মাধ্যমটোহে কৈছোঁ, আপোনাৰ লাইনটোহে দেখাইছোঁ, লাইনটো গ্ৰহণ কৰাৰ পৰা সেইটো আপোনালোকৰ কথা, তাৰ কাৰণে কোনো ভক্তি ধৰ্ম ক'তো অসুবিধা সুবিধা নাই, জাষ্ট ভাগৱতৰ কথাটো কৈছোঁ, ভাগৱত আৰু গীতাৰ কথাৰ মাতটোহে কৈছোঁ। কাৰণ ভগৱান বুলি ভাবিবলৈ গ'লে আপুনি যদি গধুৰকৈ ভাবে ভাবিব লাগিব মানে ভূমি ভাৱ, যেতিয়ালৈকে আমি ভাবিব নোৱাৰিম তেতিয়ালৈকে নহ'ব। কাৰণ আপুনি চাওক, মই এটা কথা কৈছোঁ এইটোৱেই, যিহেতুকে আমি খুব কম সময়ৰ ভিতৰত এই ধৰাধৰ্মী দিম, খুব কম হয়, আপোনালোকে যদি অংক হিচাপ কৰি যদি চায় দিনবোৰ হিচাপ কৰি চাবচোন, অংক কৰি চাব, আমাৰ উপৰি পুৰুষ বা আমাৰ আগৰ অগ্ৰজসকল কিমান কিমান বয়সত মৰিছে হিচাপ এটা কৰক, আৰু আপোনাৰ বয়স কিমান আছে কিমান হ'ল তাৰ লগত হিচাপ এটা কৰক, যে এনেই অনুমান কৰিব যে মই কিমান বছৰ জীয়াই থাকিম, যদিও হানি বিঘিনি নহয় কথাটো কৈছোঁ বাৰু, হাততে আছে নিজৰ হাতত। পৰীক্ষিতক পৰীক্ষিতে সুধিছে শুকদেৱ যে গুৰুদেৱ এই যে পৃথিৱীত এটা আটাইতকৈ ডাঙৰ কথা যিটো কথা মই জানিব বিচাৰোঁ, তেতিয়া শুকদেৱে কৈছে পৃথিৱীত আটাইতকৈ ডাঙৰ কথা সেইটোৱে জীৱবিলাক মৃত্যুমুখলৈ গৈ থাকে কিন্তু তাহাঁতি মৰিম বুলি নাভাবে, এইটোৱে পৃথিৱীত আটাইতকৈ ডাঙৰ কথা অনুভৱ নহয়, অনুভৱ ঘড়ী কাটাডাল যেনেকৈ ছেকেণ্ড ছেকেণ্ড গৈ আছে সেই ছেকেণ্ড ছেকেণ্ডকৈ আমি সেই মৃত্যু নামৰ কাটলৈকে গৈ আছোঁ, কিন্তু আমি কোনোদিনে মৃত্যু হ'ম বুলি নাভাবোঁ, এইটোৱে হেনো আটাইতকৈ পৰিতাপৰ বিষয় বুলি আছে, শুকদেৱে পৰীক্ষিত কৈ আছে। ঠিক আমি অকণমান অংকটো উলিয়াই চালেই আমি গম পাম আমি এই ধৰা ডাঙৰ কিমান দিন থাকিম, তাই সেই কম সময়ৰ ভিতৰত পাৰোঁ নেকি অকণমান ভক্তি কৰি এই এৰি অহা দিনবিলাকক অকণমান মানে শতাংগ মুনিয়ে দুই দণ্ডত ভক্তি কৰি বৈকুণ্ঠলৈ গুচি গ'ল, অনুভৱ কৰিলে হ'ল কথাখিনি, কথাটো মোৰ প্ৰমাণ নহয়, মই ডাইৰেক্ট কৰিবলৈ পাম, লাহে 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 যদি আমি অকণমান অকণমানকৈ কৰি কৰি থাকোঁ, ল'ৰা ছোৱালীকো যদি এইবোৰ দিওঁ শিক্ষা দিওঁ নিশ্চয় ঘৰখনলৈ সুখ আহিবই। আপুনি যিমানেই শিক্ষা নীতি লৈ থাকিব যিমানেই আপুনি অত্যাচাৰ উৎপীড়নৰ কথা মনলৈ আখৰিক স্বভাৱো আনি থাকে সিমানেই ক্ৰমান্বয়ে হৈ থাকিব। আজি আমি এনেকুৱা মঞ্চবিলাক নেপালোঁ বা আমাক হয়তো কোনোবাই প্ৰশ্ন কৰিব পাৰে বা কোনোবাই ভাবিবও পাৰে তুমি আজি এনেকুৱা কথা আছে, এইবিলাক কথা আমি আজি নেপালোঁ, আজি আমি যিখন মঞ্চ ইয়াত তৈয়াৰ কৰিছোঁ এইখন মঞ্চ আমি আজি বিশ বছৰ আগতে বা ত্ৰিছ বছৰ আগতে পাব লাগিছিল, নেপালোঁ নাই, আজি হৈছে বিজ্ঞানৰ দিন নাই নহয়, এইবিলাক কথা যদি আমি সেই বিয়া নাপাতোঁতে যদি সেই তাহানি দিনতে যদি বুজি পালোহেঁতেন নিশ্চয় আমাৰ মানসিকতা সলনি হ'লহেঁতেন, হ'লহেঁতেন বোলে কথা শুনিলে গৈছে মনৰ সংশয় কৃষ্ণ, গতিকে সমস্তজনকে সমস্ত অপৰাধৰ অপৰাধী নকৰি বাক্য বচনে আকাৰ ইকাৰ শব্দৰ উচ্চাৰণ অনেক অপৰাধ সৰ্বপৰাধখিনি ভুঞ্জন হ'ব লাগে, আৰু আমি ভাবিছোঁ সদায় আমি এনেকৈ সংঘবদ্ধ হৈ এই ভক্তিৰ কথাখিনি কিমান পাৰোঁ কিমান নোৱাৰোঁ সেইটো পাছৰ কথা, কিন্তু ভক্তিৰ কথাখিনি আমি শ্ৰৱণ কৰি থাকোঁচোন, পাৰোঁ বা ভগৱন্তে আমাক কিবা কৰে বা, আৰু এই গোটেই কাৰ্য কিন্তু আমি কৰিবলৈ কৰিব নোৱাৰোঁ দেই, ভগৱন্তে কিবা কৰিব লাগিব আৰু ভগৱন্তক প্ৰাৰ্থনা কৰিব লাগিব, ভগৱন্তই এদিন আমাৰ মাজলৈ সুমতি প্ৰদান কৰিবই এইটো দৃঢ় বিশ্বাস, সেয়েহে আমি আজি অনুষ্ঠান ইমানতে বিৰাম দিছোঁ, পুনৰ আপোনাৰ হ'ব আগৰ শনিবাৰত আমি লগ পাম, এই আশা মনত ৰাখি ভাগৱত সামৰণি মাৰিছোঁ। আমি এটি কীৰ্তন গাম এতিয়া আৰু কীৰ্তনতে আজি সামৰণি মাৰিম, কৃষ্ণ কীৰ্তনটো কেলৈ কৰিব লাগে জানেনে, এইকাৰণে কৰিছে কীৰ্তনটো, আপুনি শ্ৰৱণ কৰিলে কীৰ্তন হওক, মই কীৰ্তন কৰিলোঁ আপোনালোকৰ কীৰ্তন হোৱা নাই, দুবিধ ভক্তি শ্ৰৱণ কীৰ্তন ৰহস্য ভক্তি, গতিকে আপোনালোকে যদি কীৰ্তন কৰি দিয়ে ভক্তিটো পৰিপূৰ্ণ হ'ব, লগতে হাত চাপি যদি আধা ঘণ্টা হাত চাপি বজাই দিয়ে মন মগজু সকলো ঠিক থাক দেই, কৃষ্ণ
কৃষ্ণ বা হরি জয় জয় রাম জয় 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 রাম জয়।
জয়।